ভিনদে ইহঁতক অকলে কথা পাতিবলৈ দি ভালেই কৰিছে দে। মই কথাটোহে আগবঢ়াই দিছিলোঁ। নিৰ্মালীক দেখাৰ পৰা তাৰ হয়তো নিৰ্মালীৰ প্ৰতি সুধিবলগীয়া বহুতো প্ৰশ্ন থাকিব পাৰে। আমাৰ আগত সকলো কথা পাতিবলৈ বেয়াও পাব পাৰে দেচোন, বাহিৰত মুকলিকৈ কথা পাতিব পাৰিব, ভালেই হৈছে দে। মাহঁতে যে কথাবোৰ এনেকৈয়ে ভাবিব পাৰে আমি আজিহে জানিলোঁ। অৱশ্যে ডাঙৰ বাৰ ক্ষেত্ৰত সদায় কথাবোৰ ভবাতকৈ অলপ বেলেগেই হয়। কি হ'ল, তই তেনেকৈ কিয় কৈছ? ক'বলৈ মই বাধ্য মাহি, তুমি নাজানা এইখন ঘৰত সৰু বা আৰু মই কেনেকৈ থাকোঁ। তাই এইবোৰ কি কৈছে অ' বাইদেউ? মাইনা, এতিয়া এইবোৰ কথা কোৱাৰ সময় নহয়, যা নিজৰ কাম কৰগৈ। দেখিলা মাহি, সঁচা কথা কোৱাৰ কাৰণে মাৰ গাত লাগিছে, কিন্তু মই সকলো দেখিও মনে মনে থকা মানুহ নহয়। দেউতাই যেনেকৈ কথাবোৰ আজি ইমান সহজভাৱে লৈছে, আমাৰ ক্ষেত্ৰতো কিন্তু সদায় তেনেকৈয়ে ল'ব লাগিব। এই ছোৱালীজনীক মানে যিমান বুজালেও বুজি নাপায়, ধৈৰ্য বোলা বস্তুটো অকণো নাই। এইটো বয়সত এনেকুৱা হয়েই, তই চিন্তা নকৰিবি, সব ঠিক হৈ যাব, তাইক মই পিছত বুজাম। নিৰ্মালী এনেকৈ ল'ৰাটোৰ লগত ওলাই যোৱাৰ কথাটো তাই চাগৈ সহজভাৱে ল'ব পৰা নাই। ল'বনো কেনেকৈ, এখেতে ইহঁত দুজনীৰ লগত কথাবোৰ তেনেকৈ নেভাবে যে। তোমালোকৰ এই ঠাইখিনি সঁচাই ভাল লগা নহয়নে? আজি তোমাক যে এনেকৈ ওলাই আহিবলৈ দিব মই একেবাৰে ভবা নাছিলোঁ। মাহিৰ মুখত শুনিছোঁ তোমালোকৰ দেউতা হেনো বহুত ষ্ট্ৰিক্ট। ষ্ট্ৰিক্ট নহয়, আচলতে তেওঁ আমাক লৈ বহুত চিন্তা কৰে, আৰু ঘৰখনত মতা মানুহ বুলিবলৈ অকল তেওঁৱে যে। অৱশ্যে সেইটো কথা হয়, তেওঁ অকলশৰীয়াভাৱে সকলো চম্ভালিব লাগে যে। আচ্ছা, তোমাৰ মোক সুধিব লগা একো কথা নাই নেকি? কিয়, তুমি যাৰ লগত গোটেই জীৱন থাকিব বিচাৰিছা তেওঁ ভাল লগা বেয়া লগাৰ বিষয়ে জানিবলৈ তোমাৰ অলপো ইচ্ছা নাই? এইবোৰ পাছত দেখোন মই নিজে নিজেই গম পাম। তথাপিও মই যেনেকৈ তোমাৰ ভাল লগা বেয়া লগাৰ বিষয়ে সুধিছোঁ, তোমাৰো বাৰু তেনেকৈ? বহুত সময় হ'ল, আমি যাওঁ নেকি? নিৰ্মালী, যোৱাৰ আগতে মই তোমাক এটা কথা দিব বিচাৰিছোঁ। মোক পাৰা যদি সঁচাকৈ ক'বা, মই মাহিৰ পৰা তোমাৰ বিষয়ে সকলো গম পাইছোঁ, আৰু ইয়াত আহি তোমাৰ ঘৰখন আৰু তোমাক লগ পাই বহুত ভাল লাগিছে, আৰু সেইকাৰণে মই তোমাক বিয়া কৰাৰ সিদ্ধান্ত লৈছোঁ। কিন্তু মাজে মাজে মোৰ কিয় এনে ভাৱ হৈছে, তুমি যেন আমাৰ এই সম্পৰ্কটোক লৈ একেবাৰে সুখী নহয়। চোৱা নিৰ্মালী, এতিয়াও সময় আছে, তোমাৰ যদি কিবা প্ৰব্লেম আছে মোক ক'ব পাৰা, মই অলপো বেয়া নাপাওঁ। তেনেকুৱা একো কথা নাই। আৰু চিয়'ৰ? ঠিক আছে, তেনেহ'লে আজিৰ পৰা আমি এটা সম্বন্ধ গঢ়িবলৈ গৈ আছোঁ। মই বিচাৰোঁ আজিৰ পৰা তুমি মোৰ পৰা একো কথাই নুশুনিব, প্ৰত্যেকটো সৰু ডাঙৰ কথা মোৰ লগত শ্বেয়াৰ কৰিবা, আৰু ময়ো তোমাৰ লগত শ্বেয়াৰ কৰিম। সম্পৰ্ক এটা সঁচাৰূপে গঢ়ি তুলিবলৈ হ'লে এজনে আনজনক বিশ্বাসত লোৱাটো আৰু প্ৰস্তবাদী হোৱাটো অত্যন্ত প্ৰয়োজন। আৰু এটা কথা, একো অসুবিধা নহ'লে মই আমাৰ বিয়াখন বেছি দেৰি নকৰোঁ। ইনফেক্ট যদি ভাল দিন আছে মই এইটো মাহতে হোৱাটো বিচাৰোঁ। তুমি কি বিচাৰা? মাহঁতে যি ভাল দেখে। ঠিক আছে, তেতিয়াহ'লে মই তোমালোকৰ ঘৰত আজিয়ে কথাটো পাতিম। ব'লা এতিয়া গৈ থাকোঁ।